দলগাঁৱৰ গদাইঝাৰ যুৱ সমাজৰ উদ্যোগত দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে শিশু দিৱস উদযাপন। দৰং জিলাৰ দলগাঁৱৰ গদাইঝাৰ যুৱ সমাজৰ উদ্যোগত দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰুৰ উপজাতিন সোঁৱৰি শিশু দিৱস উদযাপন কৰে। এক আটকধুনীয়া শোভাযাত্ৰাৰে শিশু শ্ৰমিক বন্ধ কৰক, বাল্য বিবাহ বন্ধ কৰক আদি শ্লোগানেৰে সজাগতা সৃষ্টি কৰে। পূৰ্বেও গদাইঝাৰ যুৱ সমাজৰ উদ্যোগত বৰ্ণাঢ্য কাৰ্যসূচীৰে এনে সমাজ উন্নয়নমূলক কাৰ্য কৰি আহিছে। ছাত্ৰ ছাত্ৰীৰ মাজত ভিন্ন প্ৰতিযোগিতা অনুষ্ঠিত কৰি আকৰ্ষণীয় বঁটা প্ৰদান কৰে, লগতে মুকলি সভাৰ যোগেদি ছাত্ৰ ছাত্ৰী তথা অভিভাৱকসকলক উদ্দেশ্যি মূল্যৱান ভাষণ প্ৰদান কৰে আমন্ত্ৰিত অতিথিসকলে। সন্ধিয়া আমন্ত্ৰিত কণ্ঠশিল্পীৰ গীতে আমোদিয়ে সকলো। আজি দুদিনীয়া কাৰ্যসূচীৰে আমি আজিৰ এই শিশু দিৱস উদযাপন কৰিছিলোঁ। যোৱা বছৰৰ দৰে আমি এইবেলিও পুনৰাই আমি দুদিনীয়া কাৰ্যসূচীৰে যিহেতু শিশু দিৱস উদযাপন কৰিছিলোঁ আৰু এই শিশু দিৱসৰ লগত সংগতি ৰাখি আমি আমাৰ গাঁৱৰ কৃতি ছাত্ৰ ছাত্ৰীসকলক আমি সম্বোধনা জনাওঁ। আমি গদাইঝাৰ যুৱ সমাজে এইবাৰ শিশু দিৱস সংগতি ৰাখি দুদিনীয়া কাৰ্যসূচী আমি হাতত লওঁ। আমাৰ ইতিমধ্যে প্ৰথম কাৰ্যসূচী সমাপ্ত হৈছে, আজি দ্বিতীয় দিন। আৰু এই দ্বিতীয় দিনৰ আমাৰ দ্বিতীয় কাৰ্য আছিল বটাবতীন সভা আৰু সাংস্কৃতিক সন্ধিয়া আৰু কৃতি ছাত্ৰ ছাত্ৰীসকলক সম্বোধনা। লগতে কৃতি ছাত্ৰ ছাত্ৰীসকলে ভৱিষ্যতত নিজৰ সমাজত কেনেধৰণে নিজৰ উজলিব পাৰিব তাৰ প্ৰতি লক্ষ্য ৰাখি, লগতে কেনেদৰে ডক্টৰ, ইঞ্জিনিয়াৰিং তথা এজন বিশিষ্ট ব্যক্তি। দলগাঁৱৰ পৰা মুকছিদুল ইছলামৰ ৰিপৰ্ট, নিউজ আছাম 8।